চারি মাহতে ফাট মেলিলে গড়চুকর উড়ন সেতু। নিউজ এইটিনের বাতরি পাছত ফাট চাবলে দৌড়ি আহিল রাষ্ট্রীয় ঘাইপথ প্রাধিকরণের বিষয়া। দেরগাঁও রাজ্য কপাই যাওয়া দুর্ঘটনার অভিযোগ নামাত রাষ্ট্রীয় ঘাইপথ প্রাধিকরণক জগরিয়া করার দিনাই পোহরলে আহিছে চারি মাহতে মহানগরীর গড়চুক উড়ন সেতুত ফাট মেলার খবর। 2024ৰ ফেব্ৰুৱাৰীত নিৰ্মাণ সম্পূৰ্ণ হোৱা গড়চুক উড়ন সেতুৰ মাজভাগত ফাট মেলাৰ কথা গমেই পোৱা নাছিল ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ বিষয়াই। নিউজ 18ৰ বাতৰিৰ পাছতহে গা লৰিল ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণৰ নামত ৰাজ্যক নৰক কুণ্ডত পৰিণত কৰা ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ পাছে চাৰি মাহতে ফাট মেলা উড়ন সেতু পৰিদৰ্শন কৰিয়ে দায়িত্ব সামৰিলে বিয়াগুৰি বিষয়াই। কৈ থাকিলেও উৰকে নপৰে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ কথা। জালুকবাৰীৰ পৰা খানাপাৰালৈকে 21 কিলোমিটাৰ দৈৰ্ঘ্যৰ পথত শ শ কোটি টকাৰে নিৰ্মাণ কৰা 5খন উড়ন সেতুত পোহৰৰ ব্যৱস্থা কৰিবলৈও সম্প্ৰচাৰ কৰিবলগীয়া হৈছিল বাতৰি। গড়চুক ব্ৰিজৰ ইয়াতে এটা শ্লপিং আছে, মানে এইটো অলপ বহি গৈছে, তাতে বাইক আহিলে মানে বাইকখন লাগি কিনে বাইকৰ চাকা বেক চাইডে আহি যায় মানে, আৰু তাতে এক্সিডেণ্ট চান্স হোৱা বহুত আছে, 100%ৰ পৰা 99% চান্স আছে এক্সিডেণ্ট হ'বই তাতে। বাতৰি প্ৰচাৰ হোৱাৰ পাছত হে 5খন উড়ন সেতুত পোহৰৰ ব্যৱস্থা কৰিছে কান্দক জ্ঞান নথকা ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে। ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ গাফিলতিৰ বাবে 5খন উড়ন সেতু নিৰ্মাণৰ পাছত সংঘটিত হ'ল 11টাকৈ দুৰ্ঘটনা, যি দুৰ্ঘটনাত প্ৰাণ হেৰুৱালে কেইবাজনকে। কিন্তু তাৰ পাছতো পথ কিম্বা উড়ন সেতু নিৰ্মাণৰ বিসংগতি আঁতৰোৱাৰ চেষ্টা কৰা নাই ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে। আনকি 21 কিলোমিটাৰ পাছত 5খন উড়ন সেতু নিৰ্মাণ কৰি শ শ কোটি টকা সৰহুৱা হায়দৰাবাদৰ ধাৰিৱাল বিলটেক নামৰ প্ৰতিষ্ঠানটোক জবাবদিহি কৰাৰ সাহসো হোৱা নাই ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ। ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণৰ নামত ৰাজ্যত আৱৰ্জনাৰ পোহাৰ মেলাৰ ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ বিৰুদ্ধে ক্ষোভৰ জুই জ্বলিছে এতিয়া ৰাজ্যত। বশিষ্ঠৰ পৰা উৎপল হালৈ ৰিপৰ্ট, নিউজ 18 অসম। চারি মাহতে ফাট মেলিলে গড়চুকর উড়ন সেতু। নিউজ 18ৰ বাতৰি পাছত ফাট চাবলে দৌড়ি আহিল ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ বিষয়া। দেৰগাঁও ৰাজ্য কপাই যোৱা দুৰ্ঘটনাৰ অভিযোগ নামাত ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণক জগৰীয়া কৰাৰ দিনাই পোহৰলৈ আহিছে চাৰি মাহতে মহানগৰীৰ গড়চুক উড়ন সেতুত ফাট মেলাৰ খবৰ। 2024ৰ ফেব্ৰুৱাৰীত নিৰ্মাণ সম্পূৰ্ণ হোৱা গড়চুক উড়ন সেতুৰ মাজভাগত ফাট মেলাৰ কথা গমেই পোৱা নাছিল ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ বিষয়াই। নিউজ 18ৰ বাতৰিৰ পাছতহে গা লৰিল ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণৰ নামত ৰাজ্যক নৰক কুণ্ডত পৰিণত কৰা ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ পাছে চাৰি মাহতে ফাট মেলা উড়ন সেতু পৰিদৰ্শন কৰিয়ে দায়িত্ব সামৰিলে বিয়াগুৰি বিষয়াই। কৈ থাকিলেও উৰকে নপৰে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ কথা। জালুকবাৰীৰ পৰা খানাপাৰালৈকে 21 কিলোমিটাৰ দৈৰ্ঘ্যৰ পথত শ শ কোটি টকাৰে নিৰ্মাণ কৰা 5খন উড়ন সেতুত পোহৰৰ ব্যৱস্থা কৰিবলৈও সম্প্ৰচাৰ কৰিবলগীয়া হৈছিল বাতৰি। গড়চুক ব্ৰিজৰ ইয়াতে এটা শ্লপিং আছে, মানে এইটো অলপ বহি গৈছে, তাতে বাইক আহিলে মানে বাইকখন লাগি কিনে বাইকৰ চাকা বেক চাইডে আহি যায় মানে, আৰু তাতে এক্সিডেণ্ট চান্স হোৱা বহুত আছে, 100%ৰ পৰা 99% চান্স আছে এক্সিডেণ্ট হ'বই তাতে। বাতৰি প্ৰচাৰ হোৱাৰ পাছত হে 5খন উড়ন সেতুত পোহৰৰ ব্যৱস্থা কৰিছে কান্দক জ্ঞান নথকা ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে। ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ গাফিলতিৰ বাবে 5খন উড়ন সেতু নিৰ্মাণৰ পাছত সংঘটিত হ'ল 11টাকৈ দুৰ্ঘটনা, যি দুৰ্ঘটনাত প্ৰাণ হেৰুৱালে কেইবাজনকে। কিন্তু তাৰ পাছতো পথ কিম্বা উড়ন সেতু নিৰ্মাণৰ বিসংগতি আঁতৰোৱাৰ চেষ্টা কৰা নাই ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে। আনকি 21 কিলোমিটাৰ পাছত 5খন উড়ন সেতু নিৰ্মাণ কৰি শ শ কোটি টকা সৰহুৱা হায়দৰাবাদৰ ধাৰিৱাল বিলটেক নামৰ প্ৰতিষ্ঠানটোক জবাবদিহি কৰাৰ সাহসো হোৱা নাই ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ। ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণৰ নামত ৰাজ্যত আৱৰ্জনাৰ পোহাৰ মেলাৰ ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ বিৰুদ্ধে ক্ষোভৰ জুই জ্বলিছে এতিয়া ৰাজ্যত। বশিষ্ঠৰ পৰা উৎপল হালৈ ৰিপৰ্ট, নিউজ 18 অসম।